close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go. Good morning. এটা বহিবলৈ কুচি আছে ধুনীয়া মৰ্ণিং টাইম চাহ কাপ লৈ ইয়াত খাব পৰা হ'লহেঁতেন ব্ৰেকফাষ্টটো সেই কনফাৰেঞ্চ হলৰ কাষতে থকা ডিনাৰ হলত তাতে দিব কালি মিটিংটো সবতকে ভাল আছিলে সঞ্জীৱ বৰা আছিল আমাৰ প্ৰভুক উঠাবলৈ চেষ্টা কৰিছো সামৰণি মাৰিছো ভাল এটা ধুনীয়া পৰিৱেশত থাকিলে আজি আমি সন্ধিয়া যামগে তো অলপ বেয়া লাগিব গোটেইখিনি বহুত বহুত মানুহ আছে ইয়াত 100-200 মানুহ আছে আমাৰ বিজনেছ মই পাখি কৰি গৈছে খাই দিব ইয়াত আছে ইয়াত সৰিয়হ খেতি কৰিছে ইয়াত এটা কথাই ভাল লাগিছে নাহৰ পুলি আছে আৰু কিবা কিবি চাচি পুলি আছে বহুত কিবা কিবি এনেকুৱা যিবোৰ বস্তু ভাল লাগে ঔটেঙা গছ আছে আম গছ এইবোৰ অল টোটেল যিবোৰ ভাল ফল মূল বা ধৰক যিবোৰ ভাল পায় মানে গছ পুলি ৰুবলৈ চেষ্টা কৰিছে বাকীতো এইবোৰ আছে আৰু এই গছবোৰ কথা কৈছোঁ সেইবোৰ আছে আৰু ইফালে কিবা ডাঙৰ নাৰিকল গছ লৈছে কি গছ গছটোৰ নাম নাজানো মই সুধি আছোঁ এইবোৰ গছজোপাৰ নামটো কি এৰিকা প্লান যাবার নাম কি কলা স্পাইডার প্লান্ট স্পাইডার প্লান্ট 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 আপুনি আপুনি গ্ৰুপৰ লিডাৰ হয় ইমান দেৰিকৈ কেলে আহিছে আপুনিতো গ্ৰুপৰ লিডাৰ হয় এজন নিয়ম মানি চলিব লগা হয় এতিয়া চাওক আপোনালোকৰ কাৰণে আমি কিতাপখন লিখিছে ইংৰাজ ইংলিছ
ভিডিওটো সামৰিলো আজিলে বাই বাই ভাল লাগিলে ভিডিওটো সাবস্ক্রাইব মানে ভিডিওটো শেয়ার কৰিব লগাবলে যিমান পাৰে WhatsApp গ্রুপত শেয়ার কৰিব বন্ধুবৰ্গলৈ শেয়ার কৰিব চেনেলটো সাবস্ক্রাইব কৰিব অসমীয়া লৰা হিচাপে মোক অকণমান উৎসাহ দিয়ক আপোনালোকে লাইক কৰিব কমেন্ট কৰি দিব ভাল হৈছে নে বেয়া হৈছে পাইছো নে নাই মই ভিডিওটো বনাবলৈ ছেকেণ্ডটো ব্লগ ভিডিও আৰু এটা দিম মই সেইটো ইডিট কৰিবলৈ সময় হোৱা নাই তো এইখিনিয়ে বাই বাই থেংক ইউ